কবি লক্ষ্যধৰ চৌধুৰী। মই গান্ধীজীৰ দৰে হ'ম, সদায় সত্য পথত ৰম, অহিংসাৰ বতৰে জগত জিনিম, সত্য কথাহে কম। মই গান্ধীজীৰ দৰে হ'ম। মই হ'ম জৱাহৰলাল, পৰাধীনতাৰ সাগৰ সাঁতুৰি তৰিম জয়ৰ পাল। মই হ'ম জৱাহৰলাল। মই হ'ম আজাদৰ দৰে, বচনত ধীৰ, কামত গম্ভীৰ, দেশৰ কাৰণে সকলো স্বাৰ্থ বলি দিম অকাতৰে। মই নেতাজী সুভাষ হ'ম, বিপ্লৱৰ অগ্নি জ্বলাই, জয় হিন্দেৰে মেদিনী কঁপাই, পৰ্বত লংঘি সাগৰ নেওচি, মই নেতাজী সুভাষ হ'ম। মই হ'ম জয় প্ৰকাশ, নহওঁ কাৰোৰে দাস, কৃষক বনুৱাৰ উন্নতি সাধিম, উচ্চ নীচৰ শিপা উঘালিম, নিজৰ ভৰিত নিজে থিয় দিম, নকৰোঁ পৰৰাস। মই হ'ম জয় প্ৰকাশ। মই হ'ম সূৰ্যিনী বিশ্ব বিজয়িনী, সুপ্ত ভাৰত জগাই তুলিম, ঢালি সঞ্জীৱনী। মই হ'ম সূৰ্যিনী। মই হ'ম কৰ্মবীৰ, চিৰ উন্নতশীল, নামতো নবীন, কামতো নবীন, বীৰ পুত্ৰ জননীৰ। মই হ'ম কৰ্মবীৰ। মই হ'ম দেশভক্ত তৰুণ ৰাম, দেশৰ কাৰণে সকলো ত্যাগী যুঁজিম অবিৰাম, ৰাখিম দেশৰ নাম। মই হ'ম তৰুণ ৰাম। মই হ'ম কনকলতা, প্ৰাণ বলি দিও উদ্ধাৰি আনিম দেশৰ স্বাধীনতা। মই হ'ম কনকলতা। মই কুশল কোঁৱৰ হ'ম, নিৰ্ভীক অহিংস বীৰ, সদায় উন্নতশীল, দেশৰ কাৰণে দহৰ কাৰণে, হাঁহি হেলা ৰঙে ডিঙিত চিপ জৰি ল'ম, মই কুশল কোঁৱৰ হ'ম। ধন্যবাদ। ভিডিঅ'টো চাই ভাল পালে যদি লাইক